গরমে দহিছে রাজ্য। নমস্কার প্রিয় দর্শক, আপুনি চাই আছে নিউজ 18 অসম নর্থ ইষ্ট। এয়া গুড মর্নিং 18, মই জয়ন্ত মাধব গোস্বামী। জুলাইৰ অন্তত ৰাজ্যত প্ৰচণ্ড গ্ৰীষ্মপ্ৰবাহ, উৎকট গৰমে ধৰিছে সমগ্ৰ ৰাজ্যবাসীক। প্ৰচণ্ড গৰমৰ ফলত বিগত 48 ঘণ্টাত ৰাজ্যত প্ৰাণ হেৰুৱাইছে 5 জনকৈ লোকে। উৎকট গৰমৰ ফলত যোৰহাট, ৰঙিয়া, ৰহ, তেজপুৰ, বঙাইগাঁৱত মৃত্যু হৈছে 5 জনকৈ লোকৰ। পাৰস্তম্ভ প্ৰায় 39 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত উঠাৰ সময়ত ৰাজ্যত বৰষুণৰ আগজাননী। বিশ্বনাথ, ধেমাজি, ডিব্ৰুগড়, যোৰহাট, লখিমপুৰ, মাজুলী, মৰিগাঁও, শিৱসাগৰত বৰষুণ অহাৰ সম্ভাৱনা। বৰষুণৰ আগজাননীৰ লগতে এই জিলাকেইখনত বিজুলী ঢেৰেকনিৰে বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। অৱশ্যে গুৱাহাটীকে ধৰি কেইবাখনো জিলাত মেঘাচ্ছন্ন হৈ আছে আকাশ। ইফালে উৎকট গৰম, আনফালে ঠায়ে ঠায়ে লোডশ্বেডিং। উৎকট গৰমৰ মাজতে বিদ্যুতৰ লুকা ভাকুৱে জ্বলাকলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক। দৈনন্দিন জনজীৱন বিপৰ্যস্ত কৰি তুলিছে উৎকট গৰম আৰু বিদ্যুতৰ লুকা ভাকুৱে। ওয়াজেদ আলী চৌধুরীক নতুন দায়িত্ব অর্পণের প্রস্তুতি। চৌধুরীক অর্পণ করা হব বিরোধীর উপদলপতির দায়িত্ব। রকিবুল হুসেনের স্থলাভিষিক্ত হব ওয়াজেদ আলী চৌধুরী। ভরত নরহকু নতুন দায়িত্ব অর্পণের প্রস্তুতি। ভরত নরহক দিয়া হব চিফ হুইপ। ওয়াজেদ আলী চৌধুরীক নতুন দায়িত্ব অর্পণের প্রস্তুতি। ওয়াজেদ আলী চৌধুরীক অর্পণ করা হব বিরোধীর উপদলপতির দায়িত্ব। রকিবুল হুসেনের স্থলাভিষিক্ত হব ওয়াজেদ আলী চৌধুরী। রকিবুল হুসেন, চামগুৰিৰ বিধায়ক রকিবুল হুসেনে সদ্য সমাপ্ত লোকসভা নির্বাচনত ধুবুৰীৰ পৰা বৃহৎ বিজয় সাব্যস্ত কৰিছে। বৰ্তমান সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে রকিবুল হুসেনে। আৰু রকিবুল হুসেনৰ স্থলাভিষিক্ত হব ওয়াজেদ আলী চৌধুরী। ভৰত নৰহকো নতুন দায়িত্ব অৰ্পণৰ প্ৰস্তুতি। ভৰত নৰহক দিয়া হব চিফ হুইপৰ দায়িত্ব। ইফালে দল শক্তিশালী করার বাবে তৎপর হয়েছে AIUDF। আজি দিশপুরত AIUDFর কোর কমিটির বৈঠক। বদরুদ্দিন আজমলের অধ্যক্ষতাত অনুষ্ঠিত হব বৈঠক। দলীয় পদবী সাল সলনিক লৈ হব আলোচনা। নতুনক গঠন হব AIUDFর কেন্দ্রীয় কমিটি। অনুষ্ঠিত হব AIUDFর বর্ধিত কার্যনির্বাহক। পেৰিছ অলিম্পিক 2024ত উজলি উঠিছে ভাৰতীয় অলিম্পিয়াড। ভাৰতৰ হৈ হাৰিয়ানা শ্বুটাৰ মনু ভাকৰে আজুৰি আনিলে প্ৰথমটো পদক। পেৰিছ অলিম্পিকত মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টলত মনুৱে লাভ কৰিলে ব্ৰঞ্জৰ পদক। ফাইনেলত 221.7 পইণ্টেৰে তৃতীয় স্থান দখল কৰিবলৈ সক্ষম হয় হাৰিয়ানা শ্বুটাৰ মনু ভাকৰে। 10 মিটাৰ এয়াৰ পিষ্টলত ব্ৰঞ্জৰ পদক লাভ কৰাৰ পিছতে অলিম্পিকৰ শ্বুটিঙত পদক অৰ্জন কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা শ্বুটাৰৰূপে অভিলেখ গঢ়িলে মনু ভাকৰে। ইপিনে পেৰিছ অলিম্পিকত ভাৰতে প্ৰথমটো পদক লাভ কৰাৰ পিছতে ছ'চিয়েল মিডিয়াযোগে শ্বুটাৰ মনু ভাকৰেক অভিনন্দন জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰীৰ লগতে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু, গৃহমন্ত্ৰী অমিত শ্বাহেও অভিনন্দন জনালে শ্বুটাৰ মনু ভাকৰেক। অলিম্পিকত পদক অৰ্জনৰ পিছতে মনু ভাকৰেৰ ঘৰত আনন্দৰ বন্যা। হাৰিয়ানা শ্বুটাৰগৰাকীৰ সফলতাত উৎফুল্লিত হৈ পৰিছে সমগ্ৰ দেশবাসী। উল্লেখযোগ্য যে মনু ভাকৰে ব্ৰঞ্জৰ পদক আজুৰি অনাৰ পিছতে অন্ত পৰিল অলিম্পিকৰ শ্বুটিঙত 12 বছৰে ভাৰতে পদকৰ বাবে কৰা অপেক্ষাৰ। পেৰিছত পদকৰ খাতা খুলিলে ভাৰতে। শ্বুটিঙত ব্ৰঞ্জৰ পদক দখল মনু ভাকৰেৰ। পেৰিছ অলিম্পিকত ভাৰতৰ হৈ প্ৰথমটো পদক দখল মনু ভাকৰেৰ। দহ মিটাৰ এয়াৰ পিষ্টল ইভেণ্টত 221.7 পইণ্টেৰে ব্ৰঞ্জৰ পদক আজুৰি আনিলে হাৰিয়ানাৰ মনুৱে। 12 সংখ্যক শ্বুটৰ শেষত 0.1 পইণ্টৰ ব্যৱধানত দ্বিতীয় স্থানত আছিল মনু। কিন্তু 22 সংখ্যক শ্বুটৰ পাছত দক্ষিণ কোৰিয়াৰ 2 প্ৰতিযোগীয়ে পাছ পেলালে মনুক। বক্সিং আৰু মল্লযুদ্ধৰ বাবে বিখ্যাত হাৰিয়ানাৰ কন্যা মনু শৈশৱৰে পৰা আছিল ব্যতিক্ৰম।
স্কেটিং আর টেনিসেরে খেলোয়ী জীবন আরম্ভ করা বনুয়ে 14 বছর বয়সত তুলি লৈছিল পিস্তল। তেতিয়াৰে পৰা পিছলৈ উভতি চাবলগা হোৱা নাই মনুৱে। 2018 কমনওয়েলথ গেমছ আৰু 2022 এশিয়ান গেমছত পুনৰ পদক জয় কৰা মনুৱে দেওবাৰে লাভ কৰিলে ঈৰ্ষণীয় সফলতা। গোল্ড মেডেল কি আস্থি লেকিন খুশু ব্রোঞ্জ আয়া হ্যায়। তো আগে দো ওর গেম হ্যায়, ক্যা উমীদ রহেগি? উনসে গোল্ড মেডেল কি উমীদ হ্যায়। মনু বহুত মিলনসার বচ্চি হ্যায়, বহুত আচ্ছা ব্যবহার করতি হ্যায়, বড়ো কি ইজ্জত করতি হ্যায়, ছোটো সে প্যার করতি হ্যায়। টকিও অলিম্পিকৰ পৰা খালি হাতে উভতি অহা মনুৱে পেৰিছত দখল কৰিলে অলিম্পিকৰ পদক। মনুৰ সফলতা টিভিৰ পৰ্দাত দেখাৰ পাছতেই উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ল হাৰিয়ানাৰ ঝাঝৰ জিলাৰ গৰিয়া গাঁৱত। মনুৰ অলিম্পিক পদকৰ সমস্ত কৃতিত্ব যশপাল ৰাণাক দিলে পৰিয়ালৰ লোকে। আজ মই বহুত খুশ হওঁ বেটি তো একবার ন্যাশনাল খেলনে লগ যায় উসকে উপর খেলনে যায় তো দেশ কি বেটি হো জাতি হে, মেরি বেটি নহীঁ হোতি হে, দেশ কি বেটি হে। আর ও জুজারু হে, বহুত আচ্ছা করতি হে, বহুত কোশিশ করতি হে, আপনে গেম কো পারফেক্ট করনে কি কোশিশ করতি হে। প্রখ্যাত শুটার যশপাল রাণার যোগ্য শিক্ষার বলতেই প্রথম গড়াকি মহিলা অ্যাথলিট হিসাবে শুটিংত পদক দখল করিলে মনু ভাগ্যেরে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰাৰ পিছতে মনু ভাকৰক ফোনযোগে অভিনন্দন জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। হেল্ল' নমস্তে স্যার। বহুত বহুত শুক্রিয়া স্যার, আপ কেসে হ্যায়? মই বহুত খুশি হ্যায়। আপ তো ইয়ে তোমারি সফলতা কা খবর সুনে কে বাদ जी अच्छा कर रहे हैं हमारे खिलाड़ी यहाँ पे। अभी आप स्वयं को वैसे पॉइंट वन से आप सिल्वर आपका रह गया जी, लेकिन उसके बावजूद भी आपने देश का नाम रोशन किया। आपको दो प्रकार की क्रेडिट मिल रही है। एक तो आप कहाँ से पदक लाई, लेकिन भारत की पहली महिला है जो इस खेल में मेडल लेके आई हो। जी सर, हाँ जी, शुक्रिया सर। मेरी तरफ से बहुत बहुत बधाई है। देखिए टोक्यो ओलंपिक्स में राइफल ने तेरे साथ दगा कर दिया। हाँ जी। लेकिन इस बार तुमने सारी कमियों को पूरा कर दिया। बिल्कुल सर, अभी और भी मैचेस हैं आगे, तो उनमें भी उम्मीद रहेगी कि अच्छा करूँ मैं। मुझे पक्का विश्वास है आगे की मैचेस भी बहुत अच्छा करोगी आप, क्योंकि ये बिगिनिंग इतना अच्छा है, उसके कारण तुम्हारा उत्साह भी बढ़ेगा, आत्मविश्वास भी बढ़ेगा। जी सर, और देश को भी उसका लाभ होगा। बिल्कुल सर। बाकी सब साथी एकदम प्रसन्न है, व्यवस्थाएं ठीक है सर वहाँ? सब बहुत खुश हैं सर, और अभी नमस्ते भी कह रहे हैं आपको। हमने भी कोशिश की है कि वहाँ इतना ज्यादा सुविधाएं मिले सब हमारे खिलाड़ियों को, खेल की दृष्टि से जो कंफर्ट चाहिए सर देने का प्रयास तो किया है। अच्छा सर, अभी तो सब कुछ है हमारे पास, तो सारे प्रयास सफल रहे आपके, मुझे लगता है सब इजी है। आप लोगों की मेहनत रंग लाने वाली है। बिल्कुल बिल्कुल। चलिए, घर पर बात हुई है आराम से जी से? अभी तो नहीं हुई सर, शाम को घर जाके करूंगी, जब रूम पे जाएंगे तब बात होगी घर पे। हाँ जी, हमारे पापा को बहुत खुशी होगी क्योंकि उन्होंने तुम्हें बहुत प्रोत्साहित किया है। बिल्कुल, माँ भी और पिताजी भी और भाई भी। जी, चलिए मेरी तरफ से बहुत बहुत आशीर्वाद है। बहुत बहुत शुक्रिया सर। जी আৰু ব্ৰঞ্জৰ পদক দখল কৰাৰ পিছতে উৎফুল্লিত হয় শ্বুটাৰ মনু ভাকৰ। ভাৰত চৰকাৰক কৃতজ্ঞতা জ্ঞাপন কৰে অলিম্পিক পদক বিজয়ী মনুৱে। Yes, it has sunk in now because I have a match to shoot tomorrow.
but the feeling is surreal. I feel so good. I feel really happy that I could win this medal for all of us. And this is coming home after so long, so many years it's been for shooting in the like winning a medal, podium finish and all. So I'm so happy that it's coming home with me, and maybe many more will come in the following days. Maybe in shooting or other sports, but many more. Yeah, I can try. I will definitely try my best, but you never know like what the outcome shall be. So I realize that it probably gives confidence. Even if I have heard about somebody like winning a medal on day one, I would be energized too. I would be also confident, okay, I need to like, you know, push myself. I need to try my best, give my best efforts. So I'm grateful that I could do it for anyone who feels that way. But Manubhakar Prakikak Jaspal Ranayu Prakakuri Se Pratikriya. I'm really happy that मनु ने जो इतनी मेहनत की थी पिछले कई सालों से और लास्ट के एक सालों में तो बिल्कुल जैसे रॉबर्ट की तरह उसने काम किया, तो खुशी की बात है कि देश के लिए पहला मेडल लाने वाली मनु है और मेरे लिए सच ए प्राउड मोमेंट है ये। सर ये अभी कहते हैं कितने साल से हमेशा एक सवाल उठता था कि शूटर्स तो ओलंपिक से मेडल नहीं लाए, सवाल उठता था। अब लगता है कि दरवाजे पे लात मार दी गई, फ्लड गेट्स हैव ओपनड एंड नाउ इन शूटिंग मेडल्स आर गोना पोर। डेफिनेटली आई थिंक अगर एक आइस को तोड़ने के लिए एक क्रैक तो चाहिए होता है, तो वो हमने कर दिया, मनु ने कर दिया है। प्रेशर ऑन अदर पीपल एंड अदर शूटर और अदर प्लेयर्स ऑल्सो विल बी लिटिल लेसर, बट ये बोलने वाली बात होती है जो वहाँ पर लेन पर खड़ा होता है, जब वो स्टार्ट कर रहा होता है उसका जो प्रेशर लेवल होता है वो उसी को पता होता है। कल मनु का मैच है तो कल के मैच के लिए अब ये तो नहीं बोल सकते कि हम उसका प्रेशर कम हो जाएगा या फिर वो ईज पे होगी, नहीं। She has to be on toes and she has to give her 100%, maybe now more than 100%. Aru pratham to padok jayok lo utfullito IOC r sodosya Nita Ambani ek juge Manu Bhakrek obhinandan jonale Nita Ambani bharotor babe I ek oitihasik muhurto akhya Nita Ambani manur safolotai navoprojonmok utsahito koribo boli te ahabadi bharotok lo odhik ahabadi Nita Ambani পুরীর সাগর তীরত বলুকা ভাস্কর্যরে অলিম্পিক পদক বিজয়ী মনু ভাকরেলৈ অভিনন্দন জ্ঞাপন করিলে বলুকা শিল্পী সুদর্শন পাটনায়কে। আজ যে মনুজি নে যে পহলা মেডেল আমারা দেশ কে লিয়ে উইন কিয়ে হ্যায় আর ও রাইফলস মে উইন কিয়ে হ্যায় ইসলিয়ে হাম লোগ নে 10 ফিট লং এক স্যান্ড কা রাইফলস ক্রিয়েট কিয়ে হ্যায় উসকে সাথ মনুজি কা ভি স্কাল্পচারস ক্রিয়েট কিয়ে হ্যায় उनको अभिनंदन देने के लिए, बधाई देने के लिए। ये देश के लिए बहुत बड़ा गौरव है, गौरव का दिन है जो पेरिस ओलंपिक का शुरुआत उनने मेडल से किया है, और उनको अभिनंदन देने के लिए ये 10 फीट लॉन्ग का स्कल्पचर्स क्रिएट किया गया है। जय हो मनु जी, इसमें मैसेज है, ये जय से शुरू हुआ है, जय जयकार, और हम यहाँ पर पूरी जगन्नाथ धाम पुरी से उनको बहुत बहुत अभिनंदन और महाप्रभु जगन्नाथ जी को प्रे करते हैं कि हर कोई जो खिलाड़ी वहां पहुंचे हुए हैं हमारा देश के लिए और गौरव लाए, ये महाप्रभु जगन्नाथ जी को हमारा प्रार्थना है। पेरिस ओलंपिक लो जोर पूर्वे भारतीय ओलंपियन होते मत विनिमय करिसे प्रधानमंत्री नरेंद्र मोदी। ए अनुष्ठानते निजर मन कथा व्यक्त करिसिल ओलंपिक पदक विजयी शूटर मनु भाकरे। सर मेरा नाम मनु भाकर है, मैं शूटिंग में ही अभी दूसरा ओलंपिक मेरी इंडिया को रिप्रेजेंट करूंगी। 2018 में जो फर्स्ट एडिशन था खेलो इंडिया स्कूल गेम्स का, उसमें मैंने नेशनल रिकॉर्ड के साथ गोल्ड मेडल जीता था, और वहीं से उसके बाद मैं टॉप्स के कोर ग्रुप में आ गई थी। और तब से बस ये था कि इंडिया की जर्सी चाहिए और इंडिया के लिए खेलना है, और खेलो इंडिया एक ऐसा प्लेटफॉर्म था जो बहुत सारे लोगों को उसने एक मार्गदर्शन दिया है, और आई थिंक वहाँ से काफ़ी सारे एथलीट्स ऐसे हैं जो आज मैं अपनी टीम में देखती हूँ, मेरे साथ भी खेलते हैं और मेरे से जूनियर भी हैं जो खेलो इंडिया से आए हैं। और उसकी एक बड़ी स्टेप होती है टॉप्स, जो मुझे 2018 से ही उसका सपोर्ट मिला है, और मैं बहुत ही शुक्रगुजार हूँ कि इनकी सपोर्ट की वजह से जो एक खिलाड़ी की छोटी छोटी समस्याएँ होती हैं
वो उनका हल निकाल देते हैं. तो आई थिंक बहुत मेजर रोल प्ले किया है मेरे लिए तो खेलो इंडिया ने और टॉप्स ने. सो जी सर, जो आज मैं यहाँ हूँ मैं उसके काफ़ी हद तक उसका सहारा रहा है. পেৰিছ অলিম্পিকত উজলিছে ভাৰতীয় অলিম্পিয়ান. পুৰুষৰ একক শাখাত ভাৰতীয় শ্বাটলাৰ এইচ এছ প্ৰণয়ৰ অগ্ৰগতি লাভ. প্ৰাৰম্ভিক খেলত জাৰ্মান শ্বাটলাৰ ফেবিয়ান ৰথক পৰাস্ত কৰে ভাৰতীয় শ্বাটলাৰ প্ৰণয়ে. 21-18 আৰু 21-12 পইণ্টেৰে দুটা ছেটতে পোনপটীয়াকৈ জয় লাভ কৰিলে এইচ এছ প্ৰণয়ে. আৰু এইখিনি মুহূৰ্তত পদক তালিকা আগবঢ়াইছোঁ. জাপানৰ দখলত বৰ্তমান 4টা স্বৰ্ণ, 2টা ৰূপ, 1টা ব্ৰঞ্জৰ পদক. 4টা স্বৰ্ণ, 2টা ৰূপেৰে দ্বিতীয় স্থানত আছে অষ্ট্ৰেলিয়া. আমেৰিকাৰ দখলত 3টা স্বৰ্ণ, 6টা ৰূপ, 3টা ব্ৰঞ্জ. ফ্ৰান্সৰ দখলত 3টা স্বৰ্ণ, 3টা ৰূপ, 2টা ব্ৰঞ্জৰ পদক. ভাৰতৰ দখলত এই পৰ্যন্ত 1টা ব্ৰঞ্জৰ পদক. এয়া পদক তালিকাৰ শীৰ্ষত আছে জাপান. 4টা সোণ, 2টা ৰূপ, 1টা ব্ৰঞ্জৰ পদক. মুঠ 7টা পদক লাভ কৰিছে জাপানে. দ্বিতীয় স্থানত আছে অষ্ট্ৰেলিয়া. 4টা সোণৰ পদক, 2টা ৰূপৰ পদক. তৃতীয় স্থানত আছে আমেৰিকা. আমেৰিকা এই পৰ্যন্ত 3টা সোণৰ পদক লাভ কৰিছে, ৰূপৰ পদক লাভ কৰিছে 6টা, ব্ৰঞ্জৰ পদক লাভ কৰি 12টাকৈ পদক দখলেৰে তৃতীয় স্থানত আছে আমেৰিকা. চতুৰ্থ স্থানত আছে ফ্ৰান্স. ফ্ৰান্সৰ দখলত 3টা সোণ, 3টা ৰূপ, 2টা ব্ৰঞ্জ. আৰু ভাৰতে এই পৰ্যন্ত 1টা পদক লাভ কৰিছে, ব্ৰঞ্জৰ পদক লাভ কৰি ভাৰতবাসীক গৌৰৱান্বিত কৰিছে এই মুহূৰ্তত মনু ভাকৰে. ডিমা হাছাওত সংঘটিত হৈছে অপহৰণৰ ঘটনা. ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত জড়িত কৰ্মীক অপহৰণ. মাহুৰৰ লাইচঙৰ পৰা অপহৰণ কৰে দুজন কৰ্মীক. শুকুৰবাৰে নিশা 8-10 জনীয়া এটা দলে অপহৰণ কৰে. অপহৃত লোকেজন অনুসূয়া প্ৰজেক্টছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোৰ. লাইচং কেম্পৰ পৰাই অপহৰণ কৰি নিয়ে লোককেইজনক. লাইচং তামেংলাং 137 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত জড়িত আছিল লোককেইজন. কলা পোচাক পৰিহিত বন্দুকধাৰী এটা দলে অপহৰণ কৰে. অপহৰণ কৰা ব্যক্তিকেইজন কৰিমগঞ্জৰ কাদিৰ উদ্দিন আৰু হাইলাকান্দিৰ ইকবাল লস্কৰ. ইয়াৰে কাদিৰ উদ্দিন শ্ৰমিক, যোগান ধৰা ঠিকাদাৰ আৰু ইকবাল লস্কৰ মিস্ত্ৰী আছিল. অপহৰণৰ 48 ঘণ্টাৰ পাছতো কোনো সংসূত্ৰ উলিয়াব পৰা নাই লোককেইজনৰ. আশ্চৰ্যজনকভাৱে কোনো সংগঠনেও এই পৰ্যায়ত ধন দাবী কৰা নাই. ইয়াকে লৈ চেপা উত্তেজনা বিৰাজ কৰিছে ডিমা হাছাওত. অধিক খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক পংকজ কুমাৰ দেৱৰ সৈতে. পংকজ, শেহতীয়াকৈ কি তথ্য লাভ কৰা হৈছে এই অপহৰণ সন্দৰ্ভত? হয় জয়ন্ত, আচলতে শুকুৰবাৰে নিশা 9টা যেতিয়া বাজিছে তেতিয়া এই ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে আমি গম পাইছো। কিন্তু আমি যোৱাকালিৰ পৰা আচলতে এই ঘটনাৰ যিটো আৰু ৰহস্য উদ্ধাৰণৰ কাৰণে আমি লাগি আছিলো, কিন্তু তথাপি তথ্যটো আমি ঠিক স্পষ্টকৈ পোৱা নাছিলো। কিন্তু কালি আমি নিশা এই বিষয়টো পাইছো। অনুসুৱা প্ৰজেক্টছ প্ৰাইভেট লিমিটেডৰ যি ছিনিয়ৰ প্ৰজেক্ট মেনেজাৰ, তেওঁৰ লগত আমাৰ এটা টেলিফোনিক এটা বাৰ্তালাপ হৈছিলে আৰু তেতিয়া তেওঁ গোটেই তথ্যটো দিছে। আচলতে জয়ন্ত ক'ব লাগিব যে মাহুৰৰ পৰা লাইচং আৰু লাইচঙৰ পৰা তামিংলাং এটা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কাম ইতিমধ্যে চলি আছে আৰু লাইচঙৰ পৰা তামিংলাং যিটো 137 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কামত জড়িত আছিল এই অনুসুৱা প্ৰাইভেট প্ৰজেক্ট প্ৰাইভেট লিমিটেডৰ এটা ঠিকাদাৰী গোট আৰু তেওঁলোকৰ কেম্প আছিলে হাফলঙৰ পৰা প্ৰায় 75 কিলোমিটাৰ দূৰৰ লাইচং বুলি এটা যাতে এটা ঠাই আছে তাত তেওঁলোকে কেম্প কৰিছিলে। আৰু শুকুৰবাৰে নিশা 8-10 জনৰ এটা অজ্ঞাত পৰিচয় এটা বন্দুকধাৰী দল, তেওঁলোকে ৰাইফেল আন আন মাৰণাস্ত্ৰ লৈ তেওঁলোকৰ কেম্পত আহি উপস্থিত হৈছিল। আৰু কেম্পত উপস্থিত হৈ প্ৰথমতে তেওঁলোকে যি শ্ৰমিক আছিলে তেওঁলোকক কৈছিলে যে টকা পইচা যি আছে দিব লাগে, মোবাইল ফোন দিব লাগে। তেতিয়া এইবোৰ কথা কোৱাৰ পাছত তেওঁলোকে কৈছিল যে ঠিকাদাৰ কোন আছে, এই যিটো কেম্প আছে কেম্পৰ ঠিকাদাৰ কোন। তাৰপিছত তেওঁলোকে ঠিকাদাৰ তেওঁলোকে এটা কক্ষত তেওঁলোকে আটক কৰে আৰু পাছত এই ঠিকাদাৰৰ লগতে যি মানে শ্ৰমিক যোগান ধৰা যি ঠিকাদাৰ আছিলে কৰিমগঞ্জ জিলাৰ আছিমগঞ্জৰ কাদিৰ উদ্দিন বুলি কৈছে ছিনিয়ৰ মেনেজাৰগৰাকীয়ে। আৰু এই দুজন কাদিৰ উদ্দিন আৰু হাইলাকান্দিৰ ইকবাল লস্কৰ বুলি এগৰাকী মিস্ত্ৰী তেওঁলোকক মানে কট লৈ গ'ল
ৰাতিৰ নিশাৰ এন্ধাৰত তেওঁলোকে এতিয়ালৈকে কোনো তথ্য পোৱা নাই। ইতিমধ্যে ডিমা হাছাও জিলাৰ যি আৰক্ষী অধীক্ষক আছে মায়ং কুমাৰৰ নেতৃত্বত এটা 100 বা 150 জনীয়া এটা কমাণ্ডো বাহিনী ইতিমধ্যে লাইচঙত তেওঁলোকে বাহৰ পাতিছে আৰু তেওঁলোকৰ অভিযান এতিয়ালৈকে অব্যাহত আছে। কিন্তু জয়ন্ত এটা কথা ক'ব লাগিব যে এতিয়ালৈকে অপহৰণ ঘণ্টা উকলি যোৱাৰ পাছতো কোনো সংসূত্ৰ উলিয়াব পৰা নাই আৰক্ষীয়ে। ধন্যবাদ জনাইছো পংকজ। আমি গুড মৰ্ণিং 18ত খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি। মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। বিহালী আৰু ঢলাত আমাৰ ভাৰতীয় জনতা পাৰ্টি বিজেপি খেলিব, দুখন আমাৰ গঠবন্ধন থাকিব। ইতিমধ্যে 5টা সমষ্টিৰ দায়িত্ব 5জন মন্ত্ৰীক অৰ্পণ কৰিছে বিজেপিয়ে। চামগুৰি সমষ্টিৰ গুৰু দায়িত্ব দিয়া হৈছে মন্ত্ৰী বিমল বৰা। বিহালী সমষ্টিৰ দায়িত্ব অৰ্পণ মন্ত্ৰী পীযুষ হাজৰিকা। ধলাই সমষ্টিৰ দায়িত্বত মন্ত্ৰী জয়ন্ত মল্লবৰুৱা। বঙাইগাঁও সমষ্টিৰ দায়িত্ব মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসক গতোৱাৰ বিপৰীতে চিটলি সমষ্টিৰ দায়িত্বত থাকিব মন্ত্ৰী অশোক সিংঘাল। আমাৰ 5টাকৈ যি বিধানসভাৰ উপনিৰ্বাচন হ'বলৈ গৈ আছে, এইখন সভাত আমাৰ সহপ্ৰভাৰী পৱন শৰ্মা ডাঙৰীয়া উপস্থিত আছিলে, সংগঠন মন্ত্ৰী ৰাজু ডাঙৰীয়া আছিলে, মই নিজে আছোঁ আৰু প্ৰতিখন বিধানসভা সমষ্টিৰ পৰা আমি 5জনকৈ কমিটি গঠন কৰি দিছোঁ, তেওঁলোক আছিলে। ইয়াৰ উপৰিও আমি 5জন মন্ত্ৰীক 5টা বিধানসভা সমষ্টিৰ কাৰণে দায়িত্ব অৰ্পণ কৰা হৈছে। ঠিক তেনেদৰে আমি পীযুষ হাজৰিকা ডাঙৰীয়াক দিছোঁ বিহালী সমষ্টিত, ৰঞ্জিত দাস ডাঙৰীয়াক দিছোঁ আমি বঙাইগাঁও সমষ্টিত, অশোক সিংহল ডাঙৰীয়াক দিয়া হৈছে চাপাগুৰি সমষ্টিত, চিডলি সমষ্টিত, ঠিক আছে চাপাগুৰি চামগুৰি সমষ্টিত দিয়া হৈছে বিমল বৰা ডাঙৰীয়া। হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বিত্তীয় সংকটত ৰাজ্য চৰকাৰ, ধনীৰ বাবে ব্যক্তিগত খণ্ডৰ হাস্পতাল, দুখীয়াৰ বাবে চৰকাৰী হাস্পতাল। ব্যক্তিগত খণ্ডৰ হাস্পতালত প্ৰযোজ্য নহ'ব আয়ুষ্মান কাৰ্ড। আয়ুষ্মান কাৰ্ড প্ৰাইভেট নাৰ্ছিংহোমবিলাকত দিয়াৰ কোনো যুক্তিও নাই। প্ৰাইভেট নাৰ্ছিংহোমবিলাকে নিজৰ ধনী ধনী পেচেণ্টবিলাক আনক। এতিয়াৰে পৰা আৰু ব্যক্তিগত খণ্ডৰ হাস্পতালত ৰোগীয়ে লাভ নকৰিব আয়ুষ্মান কাৰ্ডৰ সুবিধা। আয়ুষ্মান কাৰ্ডৰ নীতি সংশোধন চৰকাৰৰ। বুধবাৰৰ পৰা হঠাৎ ৰাজ্যৰ 178খন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত আয়ুষ্মান পৰ্টেল অচল হৈ পৰাৰ আঁৰৰ ৰহস্য শুকুৰবাৰে ফাদিল কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এইখিনি ক্ৰিটিকেল ডিজিজ, সেইখিনি আমি নাৰ্ছিংহোমতো দিছোঁ, চৰকাৰকো দিছোঁ। কিন্তু যিখিনি ৰেগুলাৰ বেমাৰ, সেইখিনি আমি নাৰ্ছিংহোমক দিয়াৰতো কোনো প্ৰশ্ন উঠিব নোৱাৰে। গতিকে এইটো এটা আমাৰ ভুল হৈ আছিল, আমি তাক শুদ্ধ কৰি দিছোঁ। মুখ্যমন্ত্ৰীৰ মতে চৰকাৰী চিকিৎসালয়ত উপলব্ধ হৈছে বহু সুবিধা, যাৰ পৰিপ্ৰেক্ষিতত আয়ুষ্মান কাৰ্ডৰ ক্ষেত্ৰত থকা সুবিধাসমূহৰ ক্ষেত্ৰত বাধ্যবাধকতা আনিছে চৰকাৰে। গভৰ্ণমেণ্টত থাকোঁতে আমি প্ৰাইভেটত কওঁ যে নাৰ্ছিংহোমত যোৱা, এইটোতো কোনো মিনিং নোহোৱা কথা হয়। গতিকে আমি নৰ্মেল আৰু জেনেৰেল বেমাৰখিনি কেবিনেটে সিদ্ধান্ত লৈছে যে অকল চৰকাৰী হস্পিটেলত হ'ব। অৱশ্যে জটিল ৰোগৰ চিকিৎসাৰ ক্ষেত্ৰত ব্যক্তিগত হাস্পতালত প্ৰযোজ্য হ'ব আয়ুষ্মান কাৰ্ড। আয়ুষ্মান কাৰ্ডৰ জৰিয়তে 300টা ৰোগৰ চিকিৎসাৰ সুবিধা আছে ব্যক্তিগত হাস্পতালত। হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
বর্তমান সুস্থ হয়ে উঠিছে হার্ট থ্রব জুবিন গার্গ। আজি আই সিউর কেবিনেলৈ অনা হব জুবিনক। গুণমুগ্ধর ভিড়র বাবে দেওবারে নিশা সেমি আই সিউতে রখা হয়েছিল জুবিন গার্গক। আজি স্বাস্থ্য পরীক্ষার রিপোর্ট অহার পিছতে জুবিনক ঘরলৈ যাবলৈ দিয়ার সিদ্ধান্ত লব চিকিৎসকে। দেওবারে পুয়াই হঠাৎ অসুস্থ হয়ে পড়েছিল জুবিন আর ততাতৈয়াকৈ নেম কেয়ার হাসপাতালত ভর্তি করা হয়েছিল যুব প্রজন্মর হার্ট থ্রব জুবিন গার্গক। জুবিন গার্গর অসুস্থতার বাতরিয়ে উদ্বিগ্ন করে তুলিছিল তেওঁৰ অনুরাগীসকলক। আর কালিরে পৰা নেম কেয়ার হাসপাতালত যথেষ্ট সংখ্যক অনুরাগীয়ে ভিড় করেছিল। কিন্তু হাসপাতাল কর্তৃপক্ষ জানাইছে ভাল খবর যে চিন্তার কোনো কারণ নয়, বর্তমান বিপদমুক্ত জুবিন গার্গ, সম্পূর্ণরূপে সুস্থ হয়ে উঠিছে জুবিন। আজি আই সিউর পৰা কেবিনলৈ অনা হব জুবিনক। গুণমুগ্ধর ভিড়ৰ বাবে দেওবারৰ নিশা সেমি আই সিউতে রখা হয়েছিল জুবিনক। আজি স্বাস্থ্য পরীক্ষার রিপোর্ট সমূহ অহার পিছত চিকিৎসকে সিদ্ধান্ত জানাব জুবিন গার্গ ঘরলৈ আহিব পারিবনে নাই। দেওবারে পুয়াই হঠাৎ অসুস্থ হয়ে পড়েছিল জুবিন। দেওবারে নিশা ধুবুরীর গৌরীপুরের গদাধর নৈত নাও দুর্ঘটনা। নাও দুর্ঘটনা সন্ধানহীন হওয়া এজনের মৃতদেহ উদ্ধার। মৃত লোকজন হাজুয়ার কুটি গাঁওয়ার উল্লাবশ বলে জানিব পৰা হৈছে। নিশা প্রায় 9 বজাত পুত্রক পার করবলে টুলুঙা নামেরে গৈ থকা অবস্থাত এই দুর্ঘটনা সংঘটিত হয়। লগে লগে স্থানীয় রাইজে আরক্ষীর সহযোগত নৈখনত অভিযান চলায় যদিও কোনো সন্ধান উলিয়াব পৰা নাছিল। পাছত SDRFএ গোটেই নিশা অভিযান চলায় পুয়াই উল্লাবশ নামৰ ব্যক্তিজনৰ মৃতদেহ উদ্ধার করবলে সক্ষম হয়। মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার বাবে ধুবুরী চিকিৎসা মহাবিদ্যালয়লৈ প্রেরণ করে আরক্ষী। এইবার দাম বাড়িল গাখিরর। দাম বাড়িছে সীতা জখলাত উৎপাদিত গাখিরও। পূরবীয়ে 2 টকা বড়ার পাছত 4 টকাক বৃদ্ধি করলে সীতা জখলা গাখিরর দাম। 1 আগস্টের কার্যকরী হব গাখিরর নতুন নিরিখ। সীতা জখলা দুগ্ধ উৎপাদক সমবায় সমিতির অধ্যক্ষ রঞ্জীব শর্মায় জানালে এই কথা। বৃদ্ধি পাইছে পশু খাদ্যর আনুষাঙ্গিক খরচ। গোপালকক গাখিরর উৎপাদিত মূল্য প্রদানের বাবেই এই সিদ্ধান্ত গ্রহণ করা হয়েছে। মানে প্রথমে আমি গ্রাহক সকলক ক্ষমা বিচারিছো, আমি নিরুপায়ের কইছো। আর আমি এখিনিও কব লাগিব যে আমি বেলেগ ব্র্যান্ডের কথা আমি কব না যাও। আমার মূল উদ্দেশ্য তো কৃষকর উন্নয়ন আর কৃষকর ক্ষেত্রে আমি কৃষকক কি দাম দিছো এটাই মূল কথা, মূল বিষয়। তো সীতাজকলত আমি আজির তারিখত ভারতের বিষয়ত গোটেই ভারতবর্ষের ভিতর অর্গানাইজ সেক্টরত আমি গাখিরের দাম 55 টাকা প্রতি লিটারত আমি কৃষকক দিছো। গতি 55 টাকা কৃষকক দিয়ার পিছত প্রায় 18-20 টাকা আমার বাবতীয় বেলেগ খরচখিনি আছে। গতি সেইখানে হিসাব করব গেলে প্রায় 72-73 টাকা হয়। আমি যেহেতু মূল্য সংবর্ধনও আছে আমার, সেই কারণে আমি গাখিরের দাম আমি আমার ফলের ইতিমধ্যে 2 টাকা আমি পার পাউচত মানে 4 টাকা আমি প্রস্তাবিত আছে। এটা আমি 66 রুপিজত আমি দিয়ে আছো 66 টাকা। তো 70 টাকা আমি অহা 1 তারিখের গাখিরের দাম 70 টাকা দেওয়ার মনস্থ আমার করা হয়েছে। অত্যাবশ্যকীয় খাদ্য সামগ্রীর মূল্য বৃদ্ধির সমান্তরালকৈ পুনের রাম টাঙন গাখিরত বৃদ্ধি পালে দাম। আর ইয়ার জড়িয়ে এটা দুগ্ধজাত সামগ্রীরও মূল্য বৃদ্ধির সম্ভাবনা আহি পড়েছে। পূরবিত প্রতি লিটারত 2 টাকা বৃদ্ধি করার বিপরীতে সীতা জখলাত প্রতি লিটার গাখিরত দাম বৃদ্ধি করা হল 4 টাকাক। ইয়াকে লৈ সর্বসাধারণ রাইজর মাজত সৃষ্টি হয়েছে এটা প্রতিক্রিয়ার। মধ্যভোগীর দৌরাত্মত অত্যাবশ্যকীয় খাদ্য সামগ্রীর মূল্য বৃদ্ধিয়ে জুরুলা করেছে রাইজক। রাইজ বর্তমান মূল্য বৃদ্ধির বোঝাত কুঙা হয়ে পড়েছে, ভারাক্রান্ত হয়ে পড়েছে রাইজ। এফালে অত্যাবশ্যকীয় খাদ্য সামগ্রীর মূল্য বৃদ্ধি আর তার সমান্তরালক এইবার গাখিরর মূল্য বৃদ্ধিয়ে রাম টাঙন সোধালে সর্বসাধারণ জনতাক। গুড মর্নিং 18-ত আগবাইছো পুনর্বার টপ হেডলাইন্স। টপ হেডলাইন্স আগবাইছে কিংস্টোন এডুকেশনাল ইনস্টিটিউট, ইমাজিন, ইনোভেট, ইন্সপায়ার। রাজ্যত ভয়ঙ্কর গ্রীষ্ম প্রবাহর ফলত ভিন্ন প্রান্ত 5 জনের মৃত্যু। যোরহাট, রহা, রঙিয়া, বঙাইগাঁও, তেজপুর উৎকট গরমত মৃত্যু 5 জনের। উৎকট গরমের অন্তত এজাক বরষুণের সম্ভাবনা উত্তর পূবের অবশ্যই ঠায়ে ঠায়ে পারস্তম্ভ বৃদ্ধিরও সম্ভাবনা। অপেক্ষার অন্ত পেলায় উত্তর পূবর কেইবাখনো রাজ্যত বরষুণের আগজাননী। গুয়াহাটীকে ধরে অসমের কেইবাখনো জেলাত ধারাষার বরষুণের সম্ভাবনা। প্রচণ্ড গরমে দহিছে সমগ্র রাজ্য। বিগত কেইবাদিনও ধরে অসমত বৃদ্ধি পাইছে গ্রীষ্ম প্রবাহ। পে
পেরিসত উজলিছে ভারতীয় অলিম্পিয়ান। পেরিস অলিম্পিকত ভারতের হয়ে শ্রুতার মনু ভাকরে আজুরিলে প্রথমটো পদক। মহিলার 10 মিটার এয়ার পিস্তলত ব্রঞ্জৰ পদক লাভ মনুর। অলিম্পিকৰ শ্বুটিংত পদক দখল করা প্রথমগী মহিলা মনুক প্রধানমন্ত্রী রাষ্ট্রপতির অভিনন্দন। আনন্দত উৎফুল্লিত মনুর পরিয়াল, আত্মীয়র সমগ্র দেশবাসী। দিল্লির IAS কোচিং সেন্টারত পানি সুমায় 3 শিক্ষার্থীর মৃত্যুর পাছতে তৎপর দিল্লি প্রশাসন। দিল্লির রাজেন্দ্রনগরস্থিত IAS কোচিং সেন্টার সিল, দিল্লি পৌর নিগমে সিল করিলে বেআইনিভাবে বেসমেন্টত চলোয়া IAS কোচিং সেন্টারটো। এই ঘটনা সন্দর্ভত তদন্ত ঘোষণা দিল্লি সরকারের। নিত্য ব্যবহার্য সামগ্রীর পাছত এইবার দাম বাড়িল গাখীর। গ্রাহকর মূরত রাম তাঙ্গন সোধায় প্রতি লিটার গাখীর বৃদ্ধি 2-4 টাকাল। পুরবিত প্রতি লিটারত বৃদ্ধি পালে 2 টাকা। একদরে সীতা জখল আর প্রতি লিটার গাখীর বৃদ্ধি করা হল 4 টাকাক। 1 আগস্টের কার্যকরী হব নতুন নিরিখ। প্রায় 2 সপ্তাহের পিছতো সমাধান হওয়া নাই মেঘালয় ট্যাক্সি চালকর সংঘাত। পরিস্থিতি নিয়ন্ত্রণ করবলে মেঘালয় সরকারক হস্তক্ষেপ করবলে আহ্বান। আসুকে ধরে বিভিন্ন দল সংগঠনের ট্যাক্সি চালক সংস্থার সংঘাতত মেঘালয় পর্যটন ক্ষেত্র লোকসান হ্রাস পাইছে মেঘালয় যাওয়া পর্যটকর সংখ্যা। বিশ্ব ঐতিহ্য ঘোষণার পিছতে চৰাইদেউ মৈদামক কৃতিত্বক লৈ খোৱা কামোৰা। বিশ্ব ঐতিহ্য ক্ষেত্র মৈদামক লৈ তুঙ্গত শাসক বিরোধীর বাকযুদ্ধ। মৈদাম বিশ্ব ঐতিহ্য ক্ষেত্র অন্তর্ভুক্ত হওয়াত কংগ্রেসরও অরিহণা আছে বলে গৌরব গগৈ করা মন্তব্যক লৈ সরব। বিজেপি নেতা মন্ত্রী মন কি বাতর জড়িয়ে চৰাইদেউ মৈদাম ভ্রমণ করবলে পর্যটকসকলক উৎসাহিত করলে প্রধানমন্ত্রী মোদিয়ে। দক্ষিণ শালমারার বিধায়ক ওয়াজেদ আলী চৌধুরীক নতুন দায়িত্ব দলীয় নেতৃত্বর। ওয়াজেদ আলী চৌধুরীক অর্পণ করা হব বিরোধীর উপদলপতির দায়িত্ব। রকিবুল হুসেনের স্থলাভিষিক্ত হব ওয়াজেদ আলী চৌধুরীক। ভরত নরহকো নতুন দায়িত্ব অর্পণের প্রস্তুতি প্রদেশ কংগ্রেসের। অসম চিকিৎসা মহাবিদ্যালয়ের জঘন্য ঘটনা। হাসপাতালের ভিতরতে মানসিকভাবে অসুস্থ যুবতীক ধর্ষণ। হাউস কিপিংয়ের সুপারভাইজারর অভিযুক্ত হাজুর মজিবুর রহমানক গ্রেপ্তার করে আরক্ষীর তদন্ত। AMCHত নিয়োজিত BDM এন্টারপ্রাইজের সুপারভাইজারর কাণ্ডত হতবাক হাসপাতাল কর্তৃপক্ষ।